এইখিনিতে দিবলৈ গৈছোঁ আমাৰ অসমৰ যিসকল ছাত্ৰছাত্ৰী এইবাৰ ক্লাছ টেনত উত্তীৰ্ণ হৈছিলে 75 মাৰ্কছ লৈ, আৰু তেওঁলোকে আনন্দৰাম বৰুৱা কেছ এৱাৰ্ডৰ স্কিমৰ আণ্ডাৰত এখনকৈ ফ্ৰী লেপটপ পায়। আৰু সেই ফ্ৰী লেপটপৰ এপ্লাই প্ৰচেছটো অলৰেডি জুলাইৰ 15ৰ পৰা ষ্টাৰ্ট হৈছিলে আৰু 25 লাষ্ট ডেট আছিলে। এতিয়া পুনৰ আকৌ সেই ডেটটো বৰুৱাই দিয়া হৈছিলে 31 জুলাইলৈকে। তেতিয়া মোক বহুতে কমেণ্ট কৰি আছিল যে আৰু ইয়াৰ ডেটটো দিব, কিন্তু তোমালোকৰ বাবে এটা ভাল খবৰ, কিন্তু আকৌ এই ডেটটো বৰুৱাই দিয়া হৈছে। এতিয়াই তোমালোকৰ বাবে 18 আগষ্ট কৰি দিছে, আজি 16 আগষ্ট হ'লে, সেইবাবে তোমালোকে কেনেকৈ এপ্লাই কৰিব পাৰিবা, আৰু দুদিন সময় আছে, 17 আৰু 18 আগষ্ট দুদিনৰ ভিতৰত কেনেকৈ এপ্লাই কৰিব পাৰোঁ মই আজি এই ভিডিঅ'ত সবিশেষ দেখাই দিম। সেইবাবে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিবা। প্ৰথমে তোমালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিবা বিদ্যাৰ্থী আসাম এইবুলি লিখি চাৰ্চ কৰি দিব। মই তোমালোকে সোধাৰ বাবে ডিছক্ৰিপশ্যনতো লিংকটো দি ৰাখিম, তাতো গৈ তোমালোকে এই অপশ্যনত আহিব পাৰিবা। তাৰপিছত চাৰ্চ কৰি দিয়াৰ লগে লগে তোমালোকৰ যোনটো প্ৰথম অপশ্যন আহিছে বিদ্যাৰ্থী পৰ্টেল বুলি, এই অপশ্যনটোতে ক্লিক কৰি দিবা। ক্লিক কৰাৰ লগে লগে তোমালোকে চাব পাৰা অনন্তৰাম বৰুৱা কেছ অৰ্ডাৰ অফিচৰ পৰ্টেললৈ আহি গ'ল। এতিয়া তোমালোকে এপ্লাই কৰিবলৈ ওপৰত যে এই লাইনটো গৈ আছে ARBAS, এই অপশ্যনটো তোমালোকে ক্লিক কৰি দিবা। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তোমালোকে চাব পাৰা ইয়াত আহি গ'ল। প্ৰথমে তোমালোকে ইয়াত চোৱা তোমালোকে কোনো ধৰণৰ ফেক নহয়, কিয়নো তোমালোকে ইয়াত চাব পাৰিছোঁ মই আনন্দৰাম বৰুৱা কেছ অৰ্ডাৰ অফিচৰ পৰ্টেললৈ গৈ তোমালোকক দেখাই আছোঁ। তোমালোকে ইয়াত চোৱা আনন্দৰাম বৰুৱা কেছ এৱাৰ্ড স্কিম 2024 ৰেজিষ্ট্ৰেশ্যন লাষ্ট ডেট এক্সটেণ্ড টু 18 আগষ্ট 2024। চাব হৈছে 18 আগষ্টলৈকে কৰি দিছে, আজি 16 আগষ্ট হ'লে, সেইবাবে তোমালোকে অতি শীঘ্ৰই এপ্লাই কৰিলা। মই তোমালোকক এপ্লাই কৰা প্ৰচেছটো দেখাব নোৱাৰিলোঁ, কিয়নো মই 75 থকা মাৰ্কছৰ কোনো ষ্টুডেণ্ট নাপালোঁ। কিন্তু মই তোমালোকৰ বাবে এটা বেলেগ চেনেলৰ পৰা ভিডিঅ'ৰ এটা লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, সেই ভিডিঅ'টো চাই তোমালোকে নিশ্চয় নিজৰ হাতত থকা মোবাইলৰ জৰিয়তে এপ্লাই কৰিব পাৰিবা। আশা কৰিছোঁ বুজি পাইছা। আজিলৈ ইমানতে, পুনৰ লগ পাওঁ নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। এতিয়ালৈ তোমালোকলৈ ধন্যবাদ।